ৰাবিয়াৰ পিছত পুনৰ স্বাগতম জনাইছো। উত্তৰ গুৱাহাটীৰ জয়গুৰু ঠুকাবহ পথ দুৰ্ঘটনাত নিহত হৈছে তিনিগৰাকী। নিয়ন্ত্ৰণ হেৰুৱাই নিশা পিটনিত সোমাল গৈ ছুইফ্ট ডিজায়াৰ বাহন এখন। পুৱতি নিশা এই ঘটনা সংঘটিত হৈছে। পুৱতি নিশা পিটনিৰ পৰা উদ্ধাৰ কৰিলে এগৰাকী যুৱতীৰ লগতে দুজন যুৱকৰ মৃতদেহ। উত্তৰ গুৱাহাটী আৰক্ষী থানাত আছে মৃতদেহ কেইটা আৰু বাহনখনৰ গৰাকী দিছপুৰৰ গোবিন্দ দাস বুলি জানিব পৰা গৈছে। উত্তৰ গুৱাহাটীৰ জয়গুৰুত এই দুৰ্ঘটনা সংঘটিত হয়। এটা শোকাবহ পথ দুৰ্ঘটনা নিহত হৈছে পিটনিত সোমাই পৰা গাড়ীখনৰ ভিতৰতে তিনিজনকৈ ব্যক্তি। নিয়ন্ত্ৰণ হেৰুৱাই পিটনিত সোমাই পৰিছিল ছুইফ্ট ডিজায়াৰখন। এই মুহূৰ্তত দেখুৱাইছো সেই দৃশ্য, ছুইফ্ট ডিজায়াৰখনে কি ৰূপ লৈছে। পুৱতি নিশা পিটনিৰ পৰা উদ্ধাৰ কৰা হৈছে এগৰাকী যুৱতীৰ লগতে দুজনকৈ যুৱকৰ মৃতদেহ। উত্তৰ গুৱাহাটী আৰক্ষী থানাত আছে মৃতদেহকেইটা আৰু বাহনখনৰ গৰাকী দিছপুৰৰ গোবিন্দ দাস বুলি জানিব পৰা গৈছে। ফোনযোগে সংযুক্ত হৈছো আমাৰ উত্তৰ গুৱাহাটীৰ সংবাদদাতা ৰণ্টু বৈশ্যৰ সৈতে। ৰণ্টু বৈশ্য, শেহতীয়া কি খবৰ লাভ কৰিছে আপুনি? তেওঁলোকৰ পৰিচয় উদ্ধাৰ কৰা হৈছে আৰু কি ধৰণে দুৰ্ঘটনা সংঘটিত হৈছিল? হয় গীতাশ্ৰী, এক শোকাবহ ঘটনা সংঘটিত হোৱাৰ তথ্য সম্প্ৰতি আমি লাভ কৰিছো। বিশেষকৈ উত্তৰ গুৱাহাটীৰ তুলাৰাম পাপনা চিকিৎসালয়ৰ সন্মুখত নিশা তিনি বজাত এখন ছুইফ্ট ডিজায়াৰ, চিলভাৰ কালাৰৰ ছুইফ্ট ডিজায়াৰ, নাম্বাৰ হৈছে AS01BM1574। এই নম্বৰৰ বাহনখন গুৱাহাটীৰ পৰা বাইহাটা চাৰিআলি অভিমুখে আহি থাকোঁতেই তুলাৰাম পাপনা অসামৰিক চিকিৎসালয়ৰ সমীপৰে থকা এটা পিটনিত বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই সোমাই যায়। আৰু ক'ব লাগিব যে অত্যাধিক স্পীডত অহাৰ অনুমান কৰা হৈছে, কিয়নো পথৰ কাষত থকা ডিভাইডাৰ আৰু দেৱাল খহাই গৈ পিটনিত বাহনখন সোমাই গৈছিল। আৰু নিশা তিনি বজাত সংঘটিত ঘটনা পুৱাৰ ভাগত ছয় বজাতহে পথাচাৰীয়ে অৱগত হয় আৰু আৰক্ষীক খবৰ দিয়ে। আৰু উত্তৰ গুৱাহাটী আৰক্ষীয়ে ছয় বজাত মৃতদেহকেইটা বাহনখনৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয়। আৰু মৃতদেহকেইটা উত্তৰ গুৱাহাটী আৰক্ষী থানাত বৰ্তমান আছে, এতিয়ালৈকে চিনাক্তকৰণ কৰিব পৰা হোৱা নাই। তেওঁলোকৰ লগত থকা যি তথ্য পাতিৰ আধাৰত বাহনখনৰ গৰাকী গোবিন্দ বৈশ্য বুলি জানিব পৰা গৈছে আৰু তেওঁ দিছপুৰৰ। আৰু এগৰাকী যুৱতী আৰু দুজন যুৱক আছিল। যুৱতীগৰাকী কাহিলীপাৰাৰ বুলি চাব পৰা হৈছে ডকুমেণ্টৰ আধাৰত, মধুস্মিতা শৰ্মা কাহিলীপাৰাৰ, আৰু চালকজন তপন শৰ্মা বুলি তেওঁৰ যি ড্ৰাইভিং লাইচেন্সৰ আধাৰত আৰক্ষীয়ে জানিবলৈ দিছে। যদিও এয়া সত্যাসত্য নিৰ্ণয় কৰিব পৰা নাই, কিয়নো বাহনখনৰ ভিতৰত দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে মৃতদেহকেইটা ওলট পালত হৈ যাব পাৰে। কিন্তু বৰ্তমান পোৱা তথ্যৰ আধাৰত মধুস্মিতা শৰ্মা আৰু চালক তপন শৰ্মা বুলি জানিব পৰা, তপন শৰ্মাৰ ঘৰ নলবাৰীত বুলি জানিব পৰা গৈছে। আৰু বৰ্তমান এতিয়ালৈকে এই যি মৃতদেহকেইটা চিনাক্তকৰণৰ কাৰণে পৰিয়ালৰ লোক উপস্থিত হোৱা নাই, কিছু সময়ৰ পিছতে পৰিয়ালৰ লোক উপস্থিত হ'ব আৰু উপস্থিত হোৱাৰ পিছতে চিনাক্তকৰণ কৰিব পৰা যাব বুলি আৰক্ষীয়ে জনাইছে। আৰু এই শোকাবহ ঘটনাই সমগ্ৰ অঞ্চলটিতে যোগাযোগ কৰিছে। বিশেষকৈ আমিনগাঁৱৰ এই অঞ্চলটি এক্সিডেণ্ট প্ৰণ হিচাপে চিহ্নিত হৈছে, যদিও বিশেষকৈ ইয়াত যিধৰণৰ সাৱধানতা পৰিবহণ বিভাগে ল'ব লাগে, যি ধৰণৰ সূচকাংক থাকিব লাগে, সাংকেতিক চিহ্ন থাকিব লাগে, ইয়াত কোনো ধৰণৰ নাই, যাৰ কাৰণে দৈনিক দুৰ্ঘটনা সংঘটিত হৈছে। সেই অভিযোগ আছে ৰণ্টু বৈশ্য, সেই এটা দীৰ্ঘদিনীয়া অভিযোগ আছে যে হয়তো কিছু পথ নিৰ্দেশনা থাকিলে তেনেকুৱা ধৰণৰ দুৰ্ঘটনা নহ'লহেঁতেন, কিন্তু অত্যাধিক বেগত আছিল বুলি আপুনি জনাইছে। গাড়ীখন যথেষ্ট বেগত আছিল আৰু এই যে পিটনিত সোমাই পৰিছিল, হয়তো সেই মুহূৰ্তত কোনেও অনুমান কৰিব পৰা নাছিল বা কোনেও গম পোৱা নাছিল যে তাত এটা ইমান ভয়ংকৰ দুৰ্ঘটনা এটা সংঘটিত হৈছে, যাৰ পৰিপ্ৰেক্ষিতত হয়তো তেওঁলোক ওলাই আহিব সক্ষম নহ'ল বাহনখনৰ বাহিৰলৈ। হয় গীতাশ্ৰী, আচলতে এইখিনি এটা এক প্ৰকাৰ টাৰ্ণিং আছিলে আৰু এই টাৰ্ণিংটোত কোনো ধৰণৰ সাংকেতিক চিহ্ন নাছিল পৰিবহণ বিভাগ বা গড়কাপ্তনী বিভাগৰ, কেন্দ্ৰীয় গড়কাপ্তনী বিভাগৰ, আৰু যাৰ কাৰণে এই অঞ্চলতে অত্যাধিক দুৰ্ঘটনা সংঘটিত হৈ আছে। কিন্তু কামৰূপ যি পৰিবহণ বিষয়ৰ কাৰ্যালয় সমীপৰ এই অঞ্চলটো আৰু ইয়াত কোনো ধৰণৰ পৰিবহণ বিভাগৰ বিশেষ সতৰ্কতামূলক ব্যৱস্থা নাই আৰু যাৰ বাবে দৈনিক এনেদৰে পথাচাৰীয়ে, নিৰীহ পথাচাৰীয়ে দুৰ্ঘটনা সন্মুখীন হৈ অসমতে প্ৰাণ হেৰুৱাবলগীয়া হয় আৰু এই সমগ্ৰ ঘটনাই অঞ্চলটিত শোকৰ ছাঁ পেলাইছে। গীতাশ্ৰী, ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ সবিশেষ জনোৱাৰ বাবে। এটা ভয়ংকৰ দুৰ্ঘটনা আৰু সেই মুহূৰ্তত হয়তো তেওঁ বাহনখনৰ ভিতৰৰ পৰা ওলাবলৈ সক্ষম হ'ল পিটনিত যেতিয়া বাহনখন সোমাই পৰিছিল। ভয়ংকৰ দুৰ্ঘটনা পুনৰ জনাইছোঁ, BN1574 গৰাকী দিছপুৰৰ গোবিন্দ দাস বুলি জানিব পৰা গৈছে। ছুইফ্ট ডিজায়াৰখনৰ গৰাকী আৰু দুগৰাকী যাত্ৰীৰ, সেই আৰোহী দুগৰাকীৰ পৰিচয় তেওঁলোকৰ পৰা উদ্ধাৰ কৰা কিছু নথি পত্ৰৰ ভিত্তিত মধুস্মিতা শৰ্মা আৰু তপন শৰ্মা বুলি জানিব পৰা গৈছে, যদিও আন এগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিবলৈ পৰা যোৱা নাই মুহূৰ্তলৈকে। পুৱতি নিশা সংঘটিত হৈছিল প্ৰায় 3 বজাত, যিহেতু সিটোৰ সময় সেইখিনি সময়ত যথেষ্ট কোনো মানুহ হয়তো ৰাস্তাত নাছিল, কোনেও গম নাপালে যে তাত এটা দুৰ্ঘটনা সংঘটিত হৈছিল। পুৱা 6 বজাতহে আচলতে দুৰ্ঘটনাস্থলীত
রাইজর ভিড় হয়েছিল, রাইজে উদ্ধার করেছিল গাড়িখন পিটনির মাজত।